আজি ভাদ মাহৰ 1 তাৰিখ আৰু যোৱা কালিৰে পৰা আমাৰ চাৰিঙীয়া বৰনামঘৰত ভকতসকলে নাম লৈ আছে আৰু সেই নামৰ কাৰণে আজি ময়ো ওলালোঁ যিহেতু ভাদ মাহ আৰু ইজৰে পৰা ভাদ মাহতেই আমাৰ নামঘৰত নাম চলি আহিছে আৰু এতিয়াও চলি থাকে আৰু সেই নামলৈকে আজি মই যাবলৈ ওলাইছোঁ আৰু যিমান পাৰোঁ আপোনালোকক দেখুৱাম আৰু ঠিক আছে এতিয়া মই আপোনালোকক গৈ নামঘৰত লগ হ'মগৈ আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকিব। এয়া বৰ্তমান আহি পালোহি মই নামঘৰ আৰু নামঘৰত সকলো ভকত বৈষ্ণৱ শাৰী শাৰীকৈ এই সমাজখন পোৱাৰ লগে লগেই চাবচোন সংসাৰৰ মায়া মোহ লোভ ক্ৰোধ এই সকলোখিনি যেন আপোনা আপুনি আৰু আজি নামঘৰত প্ৰায় 100ৰো অধিক ভকত বৈষ্ণৱ হৈছে আৰু আজি নামো খুব সুন্দৰ হ'ব। ভকত এনেদৰে আমাৰ নামঘৰত প্ৰায়ে গোট খায় আৰু নামো খুব সুন্দৰ হয় আৰু আজি আমাৰ নামতী হৰেণ বৰাবাপ আমি গাঁৱত সকলোৱে মিত্ৰদা বুলি মাতোঁ আৰু তেওঁৰ কণ্ঠ খুব সুন্দৰ আপোনালোকে শুনিব নাম শুনিলে শুনিয়ে থাকিবলৈ মন যায় আৰু আহকচোন তেখেতৰ আমি নাম শুনো।
Thank you.